শিক্ষার্থী সকল জুখমাক পাঠটির আজি আন দুটা অঙ্ক মই কৰি দিব ওলাইছো বুজাই দিব ওলাইছো ইয়াত চোৱা ইয়াত এটা প্ৰশ্ন দিয়া আছে 4351 কিলোগ্রামত কিমান কুইন্টল কিলোগ্রাম কিমান কুইন্টল আৰু কিমান কিলোগ্রাম এতিয়া চোৱা আমি ওজনৰ ক্ষেত্ৰত হওক বা দীঘৰ ক্ষেত্ৰত বা জুলীয়া বস্তুৰ ক্ষেত্ৰত হওক মিলি চেণ্টি ডেচি মূল এককটো ডেকা হেক্টো কিলো এইটো ওজনৰ ক্ষেত্ৰত আৰু আমাৰ ইয়াত কিলোগ্ৰামৰ পিছত ওজনৰ ক্ষেত্ৰত কি হ'ব যে মিলিগ্ৰাম চেণ্টিগ্ৰাম ডেচিগ্ৰাম গ্ৰাম ডেকাগ্ৰাম হেক্টোগ্ৰাম কিলোগ্ৰাম তাৰপিছত আহিব মিডিয়াগ্ৰাম তাৰপিছত কুইণ্টল তাৰপিছত মেট্ৰিক টন এতিয়া আমাক এই কিলোগ্ৰামত কিমান কুইণ্টল অৰ্থাৎ কিলোগ্ৰামৰ পৰা আমি কুইণ্টললৈ আনিম অৰ্থাৎ কিলোগ্ৰামতকৈ কুইণ্টলটো ডাঙৰ হয় গতিকে কিলোগ্ৰাম সৰু গতিকে সৰুৰ পৰা ডাঙৰলৈ আনিম আৰু সৰুৰ পৰা ডাঙৰলৈ আনিলে আমি কি কৰিব লাগে এই তোমালোকক আগতেও কৈছোঁ হৰণ কৰিবা সৰুৰ পৰা ডাঙৰলৈ আনিলে হৰণ কৰিবা এতিয়া কিমান ঘৰ আহিব কিলোগ্ৰামৰ পৰা মিডিয়াগ্ৰাম মিডিয়াগ্ৰামৰ পৰা কুইণ্টল মানে দহ কেইবাৰ হ'ব দুবাৰ অৰ্থাৎ দহ দহ পূৰণ কৰিলে এশ হ'ব গতিকে এই 4351 কিলোগ্ৰামক আমি এশৰে হৰণ কৰিলে কি পাই যাম কুইণ্টল আৰু কিলোগ্ৰাম এইটো এতিয়া কিদৰে কৰিবা চোৱা প্ৰথমতে এনেকৈ লিখি ল'বা 4351 কিলোগ্ৰাম সমান এতিয়া ইয়াক যদি আমি এশৰে কৰোঁ এশৰে হৰণ কৰিলে আমাৰ কি হ'ব এশৰে হৰণ কৰি দিয়াৰ লগে লগে ইয়াক তুমি দেখা পাবা যিহেতু এশৰ পিছত দুটা শূন্য আছে হয়নে এশ এশ মানে তোমাৰ দুটা শূন্য আছে এইপিনৰ পৰা দুঘৰ আহিব দুটা শূন্য আছে গতিকে দুঘৰ আহিব তিনিটা শূন্য থাকিলে বাওঁ হাত অৰ্থাৎ সোঁ হাতৰ পৰা বাওঁ হাতলৈ সোঁ হাতৰ পৰা বাওঁ হাতলৈ এইপিনে সোঁ হাতৰ পৰা বাওঁ হাতলৈ কেইঘৰ আহিছে দুটা শূন্য থাকিলে এঘৰ দুঘৰ আহিব তাৰপিছত আছেডাল টানি দিবা তাৰপিছত যিখিনি অংশ বাকী থাকে বাওঁ হাতে যিমানে ডাঙৰ নহওক কিয় গোটেইখিনি হৈ যাব তোমাৰ কুইণ্টল এইখিনি হৈ যাব কুইণ্টল আৰু বাকী থকা অংশখিনি কিলোগ্ৰাম হৈ থাকিব আৰু এইটো কেনেকৈ পালা তোমালোকে ব্ৰেকেটত লিখি দিব পাৰা বা হৰণ কৰি দেখুৱাব দৰকাৰ নাই যে কিলোগ্ৰাম আমি কি কৰিলোঁ এশৰে হৰণ কৰি কিলোগ্ৰামক এশৰে হৰণ কৰি কুইণ্টললৈ নিয়া হ'ল এইদৰে তোমালোকে পেকেটৰ ভিতৰত লিখি ভাঙি দেখুৱাই দিলেই হ'ব ঠিক আছেনে এইবাৰ চোৱা আন এটা প্ৰশ্ন দিয়া আছে ইয়াত দিছে 8,07,045 গ্ৰামত কিমান কুইণ্টল কমা কিলোগ্ৰাম কমা গ্ৰাম একেদৰে আমি প্ৰথমতে 8,07,045 গ্ৰামটো এইদৰে লিখি ল'বা ঠিক আছে এতিয়া প্ৰথমতে আমি কুইণ্টললৈ লৈ লওঁ কুইণ্টললৈ নিলে তুমি গ্ৰামৰ পৰা চোৱা গ্ৰামৰ পৰা কুইণ্টললৈ আহিলে এইদৰে তোমালোকে পেঞ্চিলেৰে লৈ ল'ব পাৰা গ্ৰামৰ পৰা ডেকা ডেকাৰ পৰা হেক্টো হেক্টৰ পৰা কিলো কিলোৰ পৰা মিডিয়া মিডিয়াৰ পৰা কুইণ্টল গতিকে দহ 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 দেখিছানে কেইটা দহ পালা পাঁচটা দহ অৰ্থাৎ পাঁচটা দহ বুলি ক'লে আমি কেইটা কিহেৰে হৰণ কৰিম পাঁচটা দহ পূৰণ কৰা মানে কি হ'ব তুমি এইটো এটা শূন্য কেইটা চোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা অৰ্থাৎ
একৰ পিছত পাঁচটা শূন্য হ'ব মানে ইয়াত যেনেকে আগৰ প্ৰশ্নটো যিদৰে এশ আছিল তেনেকে এবাৰ কিহেৰে হৰণ কৰিব লাগিব তুমি যে একৰ পিছত কেইটা শূন্য এটা দুটা তিনিটা চাৰিটা পাঁচটা এটা দুটা তিনিটা চাৰিটা পাঁচটা বুজিছানে গতিকে কিমান হ'ব এইটো এক লাখ এক লাখ গতিকে এক লাখেৰে হৰণ কৰিব লাগিব এতিয়া চোৱা এইপিনৰ পৰা চোৱা শূন্য এক দুই তিনি চাৰি পাঁচ এক এক দুই তিনি চাৰি পাঁচ পাঁচৰ পিছত মই এটা আঠস্থান দিব দিছিলোঁ গতিকে এই অংশখিনি বাকী থকা পাঁচটা হৈ গ'ল শূন্য পাঁচটা আছে গতিকে পাঁচ ঘৰলৈকে আনিলা আহি পেলাই এইদৰে সোঁহাতৰ পৰা বাওঁহাতলৈ পাঁচঘৰ আহিলে পাঁচঘৰৰ পিছৰ এটা আঠস্থানি দিবা তাৰ পিছৰ যিখিনি সংখ্যা থাকে এটা সংখ্যা থাকক দুটা সংখ্যা থাকক তিনিটা সংখ্যা থাকক ইমানে নাথাকক কিয় গোটেইখিনি কি হৈ যাব এতিয়া এইখিনি অংশ আমি কুইণ্টল বুলি ক'ম যিহেতু এক লাখেৰে আমি হৰণ কৰিছোঁ গতিকে আঠ কুইণ্টল বাকী আমাৰ শূন্য সাত শূন্য আমি আগত শূন্যটো নেলিখিলেও হ'ল গতিকে শূন্য সাত শূন্য চাৰি পাঁচ গ্ৰাম অৰ্থাৎ সাত শূন্য চাৰি পাঁচ গ্ৰাম থাকিলে হ'ল এবাৰ চোৱা আকৌ এই সাত হাজাৰ পঞ্চল্লিছ গ্ৰামক আকৌ কিহলৈ নিম এবাৰ কিলোগ্ৰামলৈ প্ৰথমতে আমি কুইণ্টলটো নিলোঁ এবাৰ আঠ কুইণ্টল এবাৰ কি কৰিম আমি কিলোগ্ৰামলৈ নিম এই গ্ৰামটোক কিলোগ্ৰামলৈ নিম গতিকে গ্ৰামৰ পৰা ডেকা ডেকাৰ পৰা হেক্টৰ হেক্টৰ পৰা কিলো সেই গ্ৰামৰ পৰা ডেকালৈ হওঁতে দহ ডেকাৰ পৰা হেক্টৰলৈ হওঁতে দহ হেক্টৰ পৰা কিলোগ্ৰামলৈ হওঁতে দহ গতিকে দহ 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 মানে কেইটা শূন্য এটা দুটা তিনিটা এটা দুটা তিনিটা অৰ্থাৎ এহেজাৰেৰে হৰণ কৰিম গতিকে এইপিনৰ পৰা আকৌ আনি চাবা এটা দুটা তিনিটা এটা দুটা তিনিটা তাৰপিছত আঠডাল দানি দিয়া গতিকে এই অংশখিনি কি হৈ গ'ল এতিয়া কিলোগ্ৰাম গতিকে সাত কিলো কিয় কিলোগ্ৰাম লিখিছোঁ কাৰণ আমি গ্ৰামৰ পৰা কিলোগ্ৰামলৈ আহোঁতেহে দহ তিনিটা পাইছোঁ তিনিবাৰ দহ পাইছোঁ দহ পূৰণ দহ পূৰণ দহ এহেজাৰ গতিকে এইটো সাত কিলোগ্ৰাম শূন্য চাৰি পাঁচ গ্ৰাম বা চাৰি পাঁচ শূন্যটো নেলাগিলে হ'ল বা চাৰি পাঁচ গ্ৰাম গতিকে উত্তৰটো হ'ব আঠ কুইণ্টল সাত কিলোগ্ৰাম পঞ্চল্লিছ গ্ৰাম আঠ কুইণ্টল সাত কিলোগ্ৰাম পঞ্চল্লিছ গ্ৰাম